বিতর্কৰ মাজত সোমাই পৰিছে সুধাকণ্ঠৰ ভাৰত ৰত্ন। বহু অপেক্ষা প্ৰত্যাশাৰ সহস্ৰ দাবীৰ ফলশ্ৰুতিত অসমীয়া সংস্কৃতিৰ ভগৱানলৈ ভাৰত চৰকাৰে আগবঢ়াই দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান। পুত্ৰ তেজ হাজৰিকা গ্ৰহণ কৰে পিতৃৰ জীৱনজোৰা সাধনাৰ অন্যতম সৰ্বোচ্চ স্বীকৃতি। ৰাজ্যবাসী আনন্দত অধীৰ, কিন্তু ভূপেন্দ্ৰৰ ভাৰত ৰত্ন কলৈ গ'ল? পুত্ৰ তেজ হাজৰিকা ইতিমধ্যে উৰিছে কানাডালৈ, কিন্তু কোনেও নাজানে ক'ত আছে ভাৰত ৰত্ন বঁটা আৰু মানপত্ৰ। অসমবাসীৰ বাবে আৱেগ আৰু গৌৰৱৰ ধ্বজা বহনকাৰী ভাৰত ৰত্ন এতিয়া কাৰ্যত সন্ধানহীন। ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাস, ভূপেন্দ্ৰৰ পৰিয়াল, আত্মীয় কিংবা ৰাজ্য চৰকাৰ, কাৰো হাতত কোনো তথ্য নাই ভাৰত ৰত্ন সন্দৰ্ভত। ৰাজ্যজুৰি এতিয়া উদ্বিগ্নতা। এই সংক্ৰান্তত মোৰ লগত কোনো ধৰণৰ তেজৰ যোগাযোগ হোৱা নাই, কাৰণ ময়ো খুবেই ব্যস্ত হৈ আছোঁ। আৰু আজি এতিয়া মই আজিয়ে মই গম পালোঁ যে তেওঁ গ'লগৈ। এতিয়া কাকোতো তেনেকৈ জনোৱা নাই, আৰু মই ঘৰৰ পৰাও খবৰ ল'লোঁ। ঘৰৰ মানুহেও ক'ব নোৱাৰে যে এনেকৈ বিশেষভাৱে তেওঁ ক'ত থৈ গৈছে বস্তুটো। এতিয়া মই এই সংক্ৰান্তত মোৰ কথা হ'ল যে যিহেতু এইটো ভূপেন্দ্ৰৰ ইচ্ছা যে ভূপেন্দ্ৰৰ সকলো বস্তু আমাৰ কলাক্ষেত্ৰত ৰখাৰ কাৰণে ভূপেন্দ্ৰ সুন্দৰকৈ লিখিয়ে থৈ গৈছে যে মোৰ সাংস্কৃতিক তথা সামাজিক জীৱনত সদায় অফুৰন্ত সহযোগিতাৰ প্ৰেৰণা যোগাই অহা মোৰ প্ৰিয় অসমবাসীলৈ অতি বিনম্ৰ গুহাৰি জনাব খুজিছোঁ। মোৰ বিগত কাৰ্যাৱলীসমূহৰ ভিত্তিত সংগ্ৰহীত সৃষ্টিমূলক সামগ্ৰী উপহাৰ হিচাপে পোৱা সম্পদ স্বীকৃতি, স্বীকৃতি মানে এইটোৱে স্বীকৃতি এটা, ভাৰত চৰকাৰৰ স্বীকৃতি নহয় জানো। বিশেষভাৱে উল্লেখযোগ্য যে বঁটা গ্ৰহণ কৰি নতুন দিল্লীৰ পৰা উভতি অহাৰ পিছতে তেজ হাজৰিকাই ৰাজহুৱাকৈ মন্তব্য কৰিছিল যে অসমতেই অসমবাসীৰ বাবে ৰখা হ'ব ভাৰত ৰত্ন। এই মন্তব্যৰ পাছত অসমবাসীয়ে আশা কৰিছিল ৰাজ্য চৰকাৰ বিশেষ সংগ্ৰহালয় অথবা মুখ্যমন্ত্ৰীৰ হাতত অৰ্পণ কৰা হ'ব সুধাকণ্ঠৰ অনন্য সন্মান। আৰু ভূপেন্দ্ৰই জীৱিত কালতে উইল যোগে নিশ্চিত কৰিছিল তেওঁৰ সকলো বঁটা বাহন সন্মান শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত থকা সংগ্ৰহালয়ত সুৰক্ষিতভাৱে ৰখা হ'ব। ভাৰত ৰত্নটো ক'ত ৰখা হৈছে সেই বিষয়ে মই ক'ব নোৱাৰিম, কাৰণ আমি জনা নাই, আমাক জনোৱাও নাই ট্ৰাষ্টক। তেখেতৰ ভূমিকা হ'ব লাগিছিলে আহি পেলাই সংবাদ মাধ্যমৰ জৰিয়তে ভাৰত ৰত্ন অসমৰ ৰাইজক দেখুৱাব লাগিছিল। এইটো অসমৰ ৰাইজৰ খুব বহুদিনীয়া দাবী, আৰু এই দাবী এই চৰকাৰে কৰিলে, স্বীকৃতি দিলে, আমি আনন্দিত হ'লোঁ আটাই। তেখেতেতো যেতিয়া ভাৰত ৰত্নৰ হেৰি কৰিছিলে, প্ৰদান কৰিব বুলি সংবাদ মাধ্যমৰ জৰিয়তে আমি যেতিয়া গম পাইছিলোঁ, তেজ হাজৰিকাই সেই বঁটাটো গ্ৰহণ নকৰোঁ বুলিয়ে কৈছিলে। তাৰপিছত তেখেতে গ্ৰহণ কৰিলে, খুব ভাল কথা, ভূপেন্দ্ৰৰ একমাত্ৰ সন্তান আহিলে, ভাৰত চৰকাৰে তেখেতক আনিলে সসন্মানেৰে। এতিয়া মোৰ মানে ব্যক্তিগত কথা হ'ল কি, তেখেতে সেই বঁটাটি সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজক দেখুৱাব লাগিছিলে, অসম চৰকাৰৰ লগত কথা পাতিব লাগিছিলে, সংৰক্ষণৰ ব্যৱস্থা কৰি তেখেত যাব লাগিছিলে। যদি তেখেতে কৰি যোৱা নাই, সেইটো ভুল কৰিছে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সংগ্ৰহালয়ত এই বঁটাৰ বাবে পৰ্যাপ্ত স্থান আৰু সুৰক্ষাৰ ব্যৱস্থা থকাৰ পিছতো ৰাজ্য চৰকাৰক ভূপেন্দ্ৰই আইনী অভিভাৱকৰ দায়িত্ব দিয়াৰ পিছতো তেজ হাজৰিকাই কিয় মুখ্যমন্ত্ৰীৰ সৈতে যোগাযোগ কৰা নাই বুলি প্ৰশ্ন উত্থাপন হৈছে। আমি তেখেতে প্ৰস্থান কৰিছে বুলি নাজানো ভালকৈ, কিন্তু আমি সংবাদ মাধ্যমৰ যোগেদি যিটো জানিছোঁ, তেখেতে কৈ থৈ গৈছে যে ভাৰত ৰত্ন সকলোৱে চাব পৰাকৈ সুৰক্ষিত জেগাত অসমতে থৈ যোৱা হ'ব। গতিকে আমি সেইকাৰণেই ভাবিছোঁ নিশ্চয় কিবা এটা কোনোবা এটা সুৰক্ষিত জেগাত নিশ্চয় থাকিব। তথাপিতো আমি এটা কথা ভাবিছোঁ এইটো কাৰণে, কাৰণ ভূপেন হাজৰিকাদেৱে 2007 চনৰ 23 মে'ত তেওঁ এখন মানে লিগেলি তেওঁ লিখি থৈ গৈছে যে তেওঁ যিমান জীৱনত অৰ্জন কৰা যিমান তেওঁৰ প্ৰপাৰ্টিজ আছে, যিমান সম্পত্তি, স্বীকৃতি, পুৰস্কাৰ, সকলোবিলাক তেওঁ যাতে কলাক্ষেত্ৰৰ যি সংগ্ৰহালয় তাত থাকিব। তেজ হাজৰিকাই এইখিনি বিষয়ে নিশ্চয় অৱগত এইখিনি কথা, গতিকে তেজ হাজৰিকাৰ সেইখিনি নিতান্তই সেইখিনি তেওঁ যদি সঁচাকৈ দেউতাকৰ প্ৰতি এটা হেৰি আছে, গতিকে দেউতাকৰ ইচ্ছাটোক নিশ্চয় সন্মান জনাব,
যে দেউতাকে কি বিচাৰি গৈছে আৰু তেওঁৰ সকলো মানে যিবিলাক স্বীকৃতি পুৰস্কাৰ সকলো আনকি মৃত্যুৰ পিছত পদ্মবিভূষণ তালৈকে যেতিয়া তাতে ৰখা হৈছে গতিকে তেজ হাজৰিকাই নিশ্চয় সেইখিনি কথা তেওঁৰ অৱগত আৰু গতিকে আমি এসপ্তাহ আগ এতিয়ালৈকে আমি গম নাপাওঁ কি কৰিব আৰু মই ভাবোঁ যে সেই কথাটো জানি সকলোৱে জানিলে আমিও কথাটো ক'ব পাৰিম তেতিয়া ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসৰ অন্যতম ন্যাসৰক্ষী হিচাপে মই বা আমাৰ পৰিয়ালৰ এটা খুব ওতঃপ্ৰোত সম্পৰ্ক আছে মই পৰিয়ালৰ প্ৰতি খুব সন্মানপূৰ্বকভাৱে এটা কথা কৈছোঁ যে ভাৰতৰত্ন ভূপেন হাজৰিকাদেৱে পাইছে গতিকে পৰিয়ালটো নিশ্চয় এটা পৰিয়ালটোৰ সম্পত্তি গতিকে পৰিয়ালটোৱে ডেফিনেটলি এই কথাটো তেওঁলোকে নিজেও ভাবিব পাৰে যে হয়তো পৰিয়ালৰ সম্পদ কিন্তু তাত এটা কিন্তু আহি যায় এইকাৰণে যে ভূপেন হাজৰিকাদেৱে 2007 চনৰ মে' মাহতে এখন লিগেল ডিক্লেৰেশ্যন কৰিছিল য'ত লিখা আছিল যে শংকৰদেৱ কলাক্ষেত্ৰ আৰু অসম চৰকাৰে এটা মিউজিয়াম স্থাপন কৰিব আৰু যি যাত য'ত ভূপেন হাজৰিকাদেৱৰ জীৱনৰ সমগ্ৰ স্বীকৃতি মানপত্ৰ এৱাৰ্ডছ এচিভমেণ্ট মানে ইণ্টেলেকচুৱেল প্ৰপাৰ্টিজ এণ্ড বিলঙিংছ সকলো তাত সংৰক্ষিত হ'ব আৰু সেই মিউজিয়ামটোৰ সেই বস্তুখিনি লিগেল কাষ্টডিয়ান হ'ব অসম চৰকাৰ সেইটো